নমস্কাৰ বন্ধু বন্ধুবান্ধীসকল, আপোনালোকে হয়তো সকলোৱে জানে এখেত মুন তালুকদাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট ইউনিয়নৰ সাধাৰণ সম্পাদক অৰ্থাৎ জেনেৰেল ছেক্ৰেটাৰী হয়। তো গুৱাহাটী ইউনিভাৰ্চিটিৰ ছাত্ৰ সমাজেও আপোনালোকৰ যি এক্সামিনেশ্যন অনুষ্ঠিত কৰিব বিচাৰিছে UGCয়ে, সেই এক্সামিনেশ্যনসমূহ বাতিলৰ কাৰণে দাবী জনাইছে। আৰু সেই বিষয়ে মুন তালুকদাৰে ছাত্ৰ সমাজৰ হৈ যোৱাকালি এটা ষ্টেটমেণ্ট জাৰি কৰিছে। তো ইয়াতে মই আপোনালোকক দেখুৱাম। তো ইয়াতে প্ৰথমতে তেওঁলোকে কৈছে যে ছেপ্টেম্বৰত যি অনুষ্ঠিত কৰিব বিচৰা হৈছে সকলো চূড়ান্ত পৰীক্ষা সেইটো বাতিল কৰিব লাগে বুলি কৈছে। আৰু লগতে যি পৰীক্ষাৰ নামত মাচুল সংগ্ৰহ হৈছে সেইটো বন্ধ কৰিব লাগে বুলি কৈছে। অৰ্থাৎ যিহেতু UGCয়ে গাইডলাইনত কৈছিল যে ছেকেণ্ড ছেমিষ্টাৰৰ লগতে ফৰ্থ ছেমিষ্টাৰ এক্সামটো অনুষ্ঠিত নকৰে, তো তথাপিতো গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰাও এক্সামিনেশ্যন ফৰ্ম ফিলাপৰ নামত ছেকেণ্ড ছেমিষ্টাৰ আৰু ফৰ্থ ছেমিষ্টাৰৰ পৰাও মাচুল সংগ্ৰহ কৰি আছে, তো সেইটো বন্ধ কৰিব লাগে বুলি কৈছে। আৰু ইয়াতে কৈছে যে সকলো শিক্ষাৰ্থীকে উত্তীৰ্ণ কৰাই দিব লাগে বুলি কৈছে। আৰু ইয়াতে কৈছে যে যিসকল শিক্ষাৰ্থীয়ে নিজ শতাংশ লৈ যদি সন্তুষ্ট নহয় তেন্তে তেওঁলোকক পৰিস্থিতি ভাল হোৱাৰ পিছত বেটাৰমেনৰ ব্যৱস্থা কৰিব লাগে। ইয়াতে কৈছে যে অৰ্থাৎ সকলো ছাত্ৰ ছাত্ৰীকে তেওঁলোকৰ প্ৰিভিয়াছ ৰিজাল্টৰ ওপৰত ভিত্তি কৰি তেওঁলোকক পাছ কৰাই দিব লাগে বুলি কৈছে। আৰু তেওঁলোকে যদি সেই মাৰ্কটোৰ ওপৰত যদি সন্তুষ্ট নহয় তেওঁলোকৰ কাৰণে এটা বেটাৰমেনৰ ব্যৱস্থা কৰিব লাগে বুলি কৈছে। অৰ্থাৎ যেতিয়াই COVID-19ৰ পৰিৱেশ ঠিক হয় তেতিয়াই তেওঁলোকে নেক্সট এক্সামটো দিবলৈ তেওঁলোকক সুবিধা দিব লাগে বুলি কৈছে। আৰু ইয়াতে কৈছে যে অনলাইন মাধ্যমত পাঠদান কৰি পৰীক্ষা অনুষ্ঠিত কৰাটো সম্ভৱ নহয় বুলি কৈছে। আৰু যদিহে পৰীক্ষা হয় অতি কমেও এমাহ শ্ৰেণীকোঠাত পাঠদান হ'ব লাগিব বুলি কৈছে। যিহেতু অনলাইনত পৰীক্ষা পতাৰ কথা কৈছে, তো অনলাইনত পৰীক্ষা পতাটো খুবেই অসম্ভৱ, কাৰণ সকলোৰে ইণ্টাৰনেটৰ সুবিধা ভাল নহয়, কাৰোবাৰ কম্পিউটাৰ নাই, মোবাইল নাই, তো এনেধৰণে কেনেকৈ ছাত্ৰ ছাত্ৰীসকলে দিব। আৰু ইয়াতে কৈছে যে পৰীক্ষা অনুষ্ঠিত কৰাৰ আগত কমেও এমাহ পাঠদান হোৱাটো বাধ্যতামূলক বুলি কৈছে। তো এনেধৰণে তেওঁলোকে দাবী জনাইছে। আৰু ইয়াতে কৈছে যে পূৰ্বৰ সন্মানিকৰ পৰীক্ষাত বেগ থকা শিক্ষাৰ্থীক মূল্যৱানৰ বিশেষ ব্যৱস্থা কৰিব লাগে। অৰ্থাৎ যিবিলাক নেকি ছাত্ৰ ছাত্ৰীৰ আগৰ ছেমিষ্টাৰৰ বেগ আছিলে, তো তেওঁলোকৰ কাৰণে এটা মূল্যৱানৰ এটা ভাল এটা ব্যৱস্থা কৰিব লাগে বুলি ইয়াতে কৈছে। আৰু মই এতিয়া আপোনালোকক ভিডিঅ' ক্লিপটো দেখুৱাম, আপোনালোকক সেই ভিডিঅ' ক্লিপটো চাব। আৰু তাতে আপোনালোকক কৈছে যে 25 জুলাই তাৰিখে আপোনালোকক টুইটাৰত আৰু ছ'চিয়েল মিডিয়াত আপোনালোকক এটা ট্ৰেণ্ড চলাব কৈছে। অৰ্থাৎ তাতে আপোনালোকে সকলোৱে টুইটাৰত গৈ ৰিটুইট কৰিব, তাৰ উপৰিও আপোনালোকে ছ'চিয়েল মিডিয়াটো আপোনালোকে শ্বেয়াৰ কৰিব, যাতে এই মেছেজটো যাতে সকলো ইউনিভাৰ্চিটিৰ অৰ্থাৎ UGCৰ লগতে ইউনিভাৰ্চিটিসমূহলৈও যাতে চকুত পৰে আৰু তেওঁলোকে যাতে এই বিষয়ে এটা কিবা ভাল ডিচিশ্যন লয়। তো আপোনালোকে সকলোৱে এই কামটো কৰিব 25 জুলাই তাৰিখে। তো ভিডিঅ'টোত কৈছে, মই আপোনালোকক ভিডিঅ'টো দেখুৱাম, তো আপোনালোকে ভিডিঅ'টো চাওক। নমস্কাৰ, মই মুন তালুকদাৰ, গুৱাহাটী বিশ্ববিদ্যালয় স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক। ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলে অৱগত যে বৰ্তমান সময়ত UGCয়ে যি হতকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ছেপ্টেম্বৰৰ ভিতৰত যি চূড়ান্ত পৰীক্ষা পতাৰ কথাটো কৈছে, যিটো ছাত্ৰ সমাজে সম্পূৰ্ণ পৰিপন্থী সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ। কাৰণ যিহেতু এতিয়ালৈকে কোনো সঠিক নিৰ্দেশনা নাই কেতিয়ালৈকে ক্লাছ হ'ব কি হ'ব, আৰু ক্লাছ নকৰাকৈ UGCয়ে ছেপ্টেম্বৰৰ ভিতৰত পৰীক্ষা পতা কাৰ্যই আচলতে UGCৰ যে দায়িত্বজ্ঞানহীন কাণ্ড আৰু ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি যি শৈক্ষিক ভৱিষ্যতৰ কথা আৰু ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ যে UGCয়ে চিন্তা নকৰে সেই কথাটো প্ৰমাণিত হৈছে। আমি বিশ্ববিদ্যালয় উপাচাৰ্য মহোদয়কো স্মাৰক পত্ৰৰ জৰিয়তে আবেদন কৰিছিলোঁ যে ছেপ্টেম্বৰৰ ভিতৰত পৰীক্ষা পতাটো কোনো কাৰণত সম্ভৱ নহয়। আমি বিচাৰিছোঁ যে যেতিয়াই পৰীক্ষা অনুষ্ঠিত নহওক, পৰীক্ষা হোৱাৰ আগতে আমাক ক্লাছৰুম ক্লাছেছ অৰ্থাৎ শ্ৰেণীকোঠাত বহি ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিব লাগিব। অতি কমেও যিহেতু পৰিস্থিতি এতিয়া বেয়া, সেয়েহে আমি এমাহৰ পাঠদানৰ কথা উল্লেখ কৰিছোঁ। আৰু যাতে ছাত্ৰ ছাত্ৰীসকলে অনলাইন বা অফলাইন এই দুয়োটা মাধ্যমেৰে পাঠদান কৰাৰ প্ৰক্ৰিয়াটো যাতে ছাত্ৰ ছাত্ৰীসকলৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয়, সেয়েহে এই ক্ষেত্ৰত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই গুৰুত্ব আৰোপ কৰিব লাগে। আৰু যিসমূহ ছেকেণ্ড ছেমিষ্টাৰ স্নাতক ছেকেণ্ড ছেমিষ্টাৰ আৰু ফৰ্থ ছেমিষ্টাৰ ছাত্ৰ ছাত্ৰীক যিদৰে উত্তীৰ্ণ কৰি দিছে, আমি বিচাৰিছিলোঁ যাতে চূড়ান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলকো তেনে এটা ব্যৱস্থাৰে উত্তীৰ্ণ কৰি দিব লাগে যিহেতু পৰিস্থিতি বেয়া। এয়া নহয় যে আমি পৰীক্ষাৰ পৰিপন্থী, আমি প্ৰত্যেকটো পৰীক্ষাত সহযোগিতা কৰি আহিছোঁ, পৰীক্ষা দি আহিছোঁ, কিন্তু পৰীক্ষাৰ অৰ্থ এয়া নহয় যে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ খেলিব। কাৰণ গুৱাহাটী বিশ্ববিদ্যালয় বা কটন বিশ্ববিদ্যালয় গুৱাহাটীৰ মাজমজিয়াত অৱস্থিত আৰু বৰ্তমান সময়ত গুৱাহাটীৰ পৰিৱেশ যদি আপোনালোকে লক্ষ্য কৰে তেনেহ'লে দেখিব যে গুৱাহাটীত কৰোণাৰ হটস্পটৰূপে পৰিগণিত হৈছে, য'ত যিসমূহ ছাত্ৰ ছাত্ৰীয়ে পেইন গেছ বা ভাড়াঘৰত থাকে তেওঁলোকে এতিয়া আহিব নোৱাৰিব। তেনে ক্ষেত্ৰত ছেপ্টেম্বৰৰ ভিতৰত কিদৰে পৰীক্ষাসমূহ দিব আৰু এই সময়তে ভোটৰ ওপৰত দানক পৰা দি বিভিন্ন বিশ্ববিদ্যালয় লগতে গুৱাহাটী বিশ্ববিদ্যালয়ো পৰীক্ষাৰ যি ফৰ্ম ফিল আপৰ কাম আৰম্ভ কৰিছে, পৰীক্ষাৰ মাচুল সংগ্ৰহ কৰিছে, আমি বিচাৰিছোঁ যে এইবাৰ মাচুল সম্পূৰ্ণৰূপে বিনামূলীয়া হ'ব লাগে। যদি পৰীক্ষাই নহয় তেনেহ'লে চেণ্টাৰ ফিজৰ নামত 300 টকা কিহৰ বাবে, যদি পৰীক্ষাই নহয় এক্সাম ফিজৰ নামত 510 টকা কিহৰ বাবে, এইসমূহ বিষয় ছাত্ৰ ছাত্ৰীসকলৰ আলোচনা কৰিব লাগিব। বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰ ছাত্ৰীৰ যি বৰ্তমান স্থিতি তাক অধ্যয়ন কৰিব লাগে আৰু যাতে মানসিক হেঁচা নিদিয়ে। আৰু আমি বিচাৰিছোঁ যে স্নাতকোত্তৰ দ্বিতীয় ষান্মাসিকক সম্পূৰ্ণ যিদৰে UGCয়ে দিছে 50% আগৰ ছেমিষ্টাৰৰ মাৰ্ক আৰু এছাইনমেণ্টৰ ভিত্তিত পাছ কৰাই দিব লাগে, সেই ব্যৱস্থাটো হ'ব লাগে। লগতে আমি অনুৰোধ জনাইছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত চিন্তা কৰক, এক্সাম ফিজ কোনো ধৰণৰ গ্ৰহণ কৰিব নালাগে আৰু
ইউজিসিৰ এই হতকাৰী সিদ্ধান্তৰ বিৰুদ্ধে অহা 25 তাৰিখে আমি সোশ্যাল মিডিয়াত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছো। সকলোৱে ফেচবুক টুইটাৰৰ জৰিয়তে ইউজিসিক আমি এই পৰীক্ষা নো ইউজিসি নো ইউজিসি গাইডলাইন নো এক্সাম নো ইউজিসি গাইডলাইন এনে ধৰণৰ আমি এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিম আৰু ইউজিসিক এটা কথা স্পষ্টভাৱে বুজাই দিছো যে বিশ্বৰ ভিতৰত তৃতীয় সৰ্ববৃহৎ কৰোনা ভাইৰাছ আক্ৰান্ত দেশ ভাৰতবৰ্ষত কিদৰে ছেপ্টেম্বৰৰ ভিতৰত পৰীক্ষা পাতিব বিচাৰে সেয়া এক ডাঙৰ প্ৰশ্ন আৰু আমি প্ৰত্যেকখন ৰাজ্য ইতিমধ্যে বিৰোধিতাৰ পৰা পৰিলক্ষিত হৈছে। দিল্লী ৰাজ্য চৰকাৰে চূড়ান্ত পৰীক্ষাসমূহ বাতিল কৰিছিলে কিন্তু ইউজিসি তাৰ ওপৰতো বাধা আৰোপ কৰি কোনো ৰাজ্য চৰকাৰে পৰীক্ষাসমূহ বাতিল কৰিব নোৱাৰিব বুলি কৈছে। শিক্ষামন্ত্ৰী মহোদয় অসমৰ শিক্ষামন্ত্ৰী মহোদয়ে কৈছে যে অনলাইন মেথডত পৰীক্ষা কোনো কাৰণত সম্ভৱ নহয়। আমি বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ এটা সুন্দৰ ভৱিষ্যতৰ স্বাৰ্থত শ্ৰেণীকোঠাত বহি পাঠদান হ'ব লাগে, তাৰপিছত পৰীক্ষা হওক আৰু ছেপ্টেম্বৰৰ পৰীক্ষাটোৰ আমি তীব্ৰ বিৰোধী য'ত স্পষ্ট নিৰ্দেশনা নাই। ইউজিসিয়ে কেনেকৈ পৰীক্ষাত বহিব কিমান ডিষ্টেঞ্চত বহিব তাক উল্লেখ কৰিছে, চেনিটাইজাৰ ৰাখিবনে নাই পৰীক্ষাত সেইটো উল্লেখ কৰিছে কিন্তু ছাত্ৰ ছাত্ৰী পাঠদান নকৰিলে কিদৰে পৰীক্ষাত বহিব সেয়া এক ডাঙৰ প্ৰশ্ন আৰু ইউজিসিৰ এই কাৰ্যৰ বিৰুদ্ধে আমি সকলো ছাত্ৰ সমাজ ঐক্যবদ্ধ হৈ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ।